हेलो एवरीवन, वेलकम बैक टू माय यूट्यूब चैनल। बंधुगण, पोनप्रथमे आपोनालोक सकलोके दुर्गा पूजार शुभेच्छा ज्ञापन करिछो। सकलोरे पूजा भाले कुशले पार होक तारे कामना करिछो। आजिर ए भिडियोटोत आसाम टेट 2021र आपार प्राइमेरी सोशल साइंसर कारणे जिहोकले प्रिपेरेशन करि आछे तेओलोकर कारणे भिडियोटो हेल्पफुल हबो। आजिर ए भिडियोटोत पलिटिकल साइंस ए बिषयटोर परा द गवर्नमेंट ए टपिकटोर परा सरकारर धारणा विभिन्न धरणर सरकार राज्य एवं केन्द्रीय सरकार स्थानीय स सरकार এই টপিক সমূহৰ পৰা 50টা মোষ্ট ইম্পৰ্টেন্ট এমচিকিউ এই ভিডিঅটোত আলোচনা কৰিম। যদি ভিডিঅটো ভাল পায় ভিডিঅটো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি দিব। প্ৰথম প্ৰশ্ন, কোৱেশ্চন নম্বৰ 1 টো হৈছে কনষ্টিটিউচন অফ ইণ্ডিয়া প্ৰভাইডছ হুইচ টাইপ অফ গভৰ্নেন্স সিষ্টেম। ভাৰতৰ সংবিধানে কোন ধৰণৰ শাসন ব্যৱস্থা প্ৰদান কৰে? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপচন সি, পাৰ্লামেণ্টৰী। পিছৰ প্ৰশ্ন, কোৱেশ্চন নম্বৰ 2 টো হৈছে হু ইজ দ্য হেড অফ গভৰ্ণমেণ্ট ইন এ পাৰ্লামেণ্টাৰী ছিষ্টেম অফ গভৰ্ণমেণ্ট। সংসদীয় পদ্ধতি চৰকাৰত চৰকাৰৰ প্ৰধান কোন? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপচন এ, প্ৰধানমন্ত্ৰী। পিছৰ প্ৰশ্ন, কোৱেশ্চন নম্বৰ 3 টো হৈছে হু ইজ দ্য হেড অফ ষ্টেট অফ পাৰ্লামেণ্টাৰী গভৰ্ণমেণ্ট। সংসদীয় পদ্ধতি চৰকাৰৰ ৰাষ্ট্ৰপ্ৰধান কোন? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি, ৰাষ্ট্ৰপতি। পিছৰ প্ৰশ্ন, কোৱেশ্চন নম্বৰ 4 টো হৈছে হু ইজ দ্য ফাৰ্ষ্ট পলিটিকেল ফিলোসোফাৰ টু ক্লাছিফাই দ্য গভৰ্ণমেণ্ট। চৰকাৰৰ শ্ৰেণী বিভাজন কৰা প্ৰথমগৰাকী ৰাজনৈতিক দাৰ্শনিক কোন আছিল? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি, প্লেটো। পিছৰ প্ৰশ্ন, কোৱেশ্চন নম্বৰ 5 টো হৈছে হুইচ ওৱান অফ দ্য ফলোয়িং ইজ নট দ্য ফিচাৰ অফ ইণ্ডিয়ান কনষ্টিটিউচন। তলৰ কোনটো ভাৰতীয় সংবিধানৰ বৈশিষ্ট্য নহয়? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি, ৰাষ্ট্ৰপতীয় চৰকাৰ। পিছৰ প্ৰশ্ন, কোৱেশ্চন নম্বৰ 6 টো হৈছে ইন এ প্ৰেচিডেঞ্চিয়েল গভৰ্ণমেণ্ট অল দ্য এক্সিকিউটিভ পাৱাৰ্ছ আৰ ভেষ্টেড ইন। ৰাষ্ট্ৰপতীয় চৰকাৰত সমস্ত কাৰ্যনিৰ্বাহী ক্ষমতা কাৰ ওচৰত নিহিত থাকে? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপচন এ, ৰাষ্ট্ৰপতি। পিছৰ প্ৰশ্ন, কোৱেশ্চন নম্বৰ 7 টো হৈছে হুইচ ওৱান অফ দ্য ফলোয়িং ইজ এ বেচিক ফিচাৰ অফ দ্য প্ৰেচিডেঞ্চিয়েল গভৰ্ণমেণ্ট। তলৰ কোনটো ৰাষ্ট্ৰপতীয় চৰকাৰৰ এটা মৌলিক বৈশিষ্ট্য? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি, ছিংগল এক্সিকিউটিভ। পিছৰ প্ৰশ্ন, কোৱেশ্চন নম্বৰ 8 টো হৈছে হুইচ ওৱান অফ দ্য ফলোয়িং ডিটাৰমাইনছ ডেট ইণ্ডিয়ান কনষ্টিটিউচন ইজ ফেডাৰেল। তলৰ কোনটোৱে নিৰ্ধাৰণ কৰে যে ভাৰতীয় সংবিধান যুক্তৰাষ্ট্ৰীয়? সমন্বগণ, যুক্তৰাষ্ট্ৰীয় চৰকাৰ যাক ইংৰাজীত কোৱা হয় ফেডাৰেল গভৰ্ণমেণ্ট, ফেডাৰেল টাইপ অফ গভৰ্ণমেণ্টত ক্ষমতা কেন্দ্ৰীয় আৰু ৰাজ্যিক চৰকাৰৰ মাজত বিতৰণ কৰা থাকে। আৰু এটা আছে ইউনাইটেৰী ফৰ্ম অফ গভৰ্ণমেণ্ট যাক অসমীয়াত কোৱা হয় একক কেন্দ্ৰিক চৰকাৰ, তাত সমস্ত ক্ষমতা কেন্দ্ৰীয় চৰকাৰৰ ওচৰত থাকে। চ' আমাৰ এই প্ৰশ্নটোৰ ৰাইট এনচাৰটো হ'ব অপচন ডি, কেন্দ্ৰ আৰু ৰাজ্যৰ মাজত ক্ষমতাৰ বিতৰণ। পিছৰ প্ৰশ্ন, কোৱেশ্চন নম্বৰ 9 টো হৈছে হুইচ ওৱান অফ দ্য ফলোয়িং পইণ্টছ ডিফাৰেঞ্চিয়েট দ্য ইণ্ডিয়ান পাৰ্লামেণ্টাৰী ছিষ্টেম এণ্ড ব্ৰিটিছ পাৰ্লামেণ্টাৰী ছিষ্টেম। তলৰ কোনটোৱে ভাৰতীয় সংসদীয় প্ৰণালী এবং ব্ৰিটিছ সংসদীয় প্ৰণালীক পৃথক কৰে? চ' এই প্ৰশ্নটোৰ ৰাইট এনচাৰটো হ'ব অপচন বি, জুডিচিয়েল ৰিভিউ। ভাৰতীয় সংসদীয় প্ৰণালী এবং ব্ৰিটিছ সংসদীয় প্ৰণালীৰ মাজত আৰু কেইটামান পাৰ্থক্য আছে। যেনেকৈ ভাৰতীয় সংসদীয় প্ৰণালী হৈছে যুক্তৰাষ্ট্ৰীয়, আনহাতে ব্ৰিটিছ সংসদীয় প্ৰণালী হৈছে একক কেন্দ্ৰিক, ইউনাইটেৰী। তাত সমস্ত ক্ষমতা কেন্দ্ৰীয় চৰকাৰৰ ওচৰত থাকে। দ্বিতীয়তে ভাৰতীয় সাংবিধানিক প্ৰধান হৈছে ৰাষ্ট্ৰপতি, আনহাতে ব্ৰিটিছ সংসদীয় প্ৰণালীত ৰাষ্ট্ৰপতি নাথাকে, তাত মনাৰ্কী থাকে। বৰ্তমান কুইন এলিজাবেথ 2 হৈছে ব্ৰিটিছ সাংবিধানিক প্ৰধান। পিছৰ প্ৰশ্ন, কোৱেশ্চন নম্বৰ 10 টো হৈছে হুইচ অফ দ্য ফলোয়িং ইজ নট এ ফেডাৰেল ফিচাৰ অফ দ্য ইণ্ডিয়ান কনষ্টিটিউচন। তলৰ কোনটো ভাৰতীয় সংবিধানৰ এটি যুক্তৰাষ্ট্ৰীয় বৈশিষ্ট্য নহয়? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপচন চি, ছিংগল চিটিজেনশ্বিপ। পিছৰ প্ৰশ্ন, কোৱেশ্চন নম্বৰ 11 টো হৈছে হুইচ ওৱান অফ দ্য ফলোয়িং কাণ্ট্ৰিজ হেজ এ প্ৰেচিডেঞ্চিয়েল ফৰ্ম অফ গভৰ্ণমেণ্ট। তলৰ কোনখন দেশত ৰাষ্ট্ৰপতীয় চৰকাৰ আছে? ছয় প্ৰশ্নটোৰ ৰাইট এনচাৰটো হ'ব অপচন ডি, আমেৰিকা যুক্তৰাষ্ট্ৰ। পিছৰ প্ৰশ্ন, কোৱেশ্চন নম্বৰ 12 টো হৈছে দেয়াৰ ইজ পাৰ্লামেণ্টাৰী ছিষ্টেম অফ গভৰ্ণমেণ্ট ইন ইণ্ডিয়া বিকজ দ্য।
তলৰ কোনটো কাৰণৰ বাবে আমি ক'ব পাৰোঁ যে ভাৰতবৰ্ষত সংসদীয় চৰকাৰ ব্যৱস্থা আছে? ছয় প্ৰশ্নটোৰ ৰাইট আনচাৰ হ'ব অপশ্যন ডি, মন্ত্ৰী পৰিষদ লোকসভাৰ ওচৰত জবাবদাহী। পিছৰ প্ৰশ্ন, কুৱেশ্যন নম্বৰ 13 হৈছে, হোৱাট ইজ দ্য মেইন চ'ৰ্চ অফ পলিটিকেল পাৱাৰ ইন ইণ্ডিয়া, ভাৰতবৰ্ষত ৰাজনৈতিক ক্ষমতাৰ প্ৰধান উৎস কি? ছয় প্ৰশ্নটোৰ ৰাইট আনচাৰটো হ'ব অপশ্যন এ, দ্য পিপল। পিছৰ প্ৰশ্ন, কুৱেশ্যন নম্বৰ 14 হৈছে, হোৱাট কাইণ্ড অফ গভৰ্ণমেণ্ট হেজ এ পলিচি অফ ছেপাৰেশ্যন অফ পাৱাৰ্ছ, ক্ষমতাৰ পৃথকীকৰণ নীতি কেনে প্ৰকাৰৰ চৰকাৰত থাকে? ছয় প্ৰশ্নটোৰ ৰাইট আনচাৰটো হ'ব অপশ্যন বি, ৰাষ্ট্ৰপতীয়। পিছৰ প্ৰশ্ন, কুৱেশ্যন নম্বৰ 15 হৈছে, হুইচ অফ দ্য ফলোয়িং কাণ্ট্ৰিজ হেভ এ কনষ্টিটিউশ্যনেল মনাৰ্কি, তলৰ কোনখন দেশত সাংবিধানিক ৰাজতন্ত্ৰ আছে? শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, ওপৰৰ সকলো। পিছৰ প্ৰশ্ন, কুৱেশ্যন নম্বৰ 16 হৈছে, ইউনিয়ন টেৰিটৰিজ ইন ইণ্ডিয়া আৰ এডমিনিষ্ট্ৰেড বাই, ভাৰতৰ কেন্দ্ৰীয় শাসিত অঞ্চল কাৰ দ্বাৰা পৰিচালিত হয়? দ্য ৰাইট এনচাৰ ইজ অপশ্যন এ, দ্য প্ৰেচিডেণ্ট। পিছৰ প্ৰশ্ন, কুৱেশ্যন নম্বৰ 17 হৈছে, হু এমং দ্য ফলোয়িং হেজ দ্য এক্সিকিউটিভ পাৱাৰ টু এডমিট এ ষ্টেট ইন দ্য ইউনিয়ন অৰ ইষ্টেব্লিছ নিউ ষ্টেটছ, ভাৰতবৰ্ষত এটি ৰাজ্যক অন্তৰ্ভুক্ত কৰা বা নতুন ৰাজ্য গঠনৰ কাৰ্যনিৰ্বাহী ক্ষমতা কাৰ ওচৰত ন্যস্ত? ছয় প্ৰশ্নটোৰ ৰাইট এনচাৰটো হ'ব অপশ্যন এ, পাৰ্লামেণ্ট। পিছৰ প্ৰশ্ন, কুৱেশ্যন নম্বৰ 18 হৈছে, একৰ্ডিং টু আৰ্টিকেল 1 অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন ইণ্ডিয়া ইজ, ভাৰতীয় সংবিধানৰ অনুচ্ছেদ 1 অনুসৰি ভাৰতবৰ্ষ হ'ল? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, ইউনিয়ন অফ ষ্টেটছ। পিছৰ প্ৰশ্ন, কুৱেশ্যন নম্বৰ 19 হৈছে, ইণ্ডিয়ান পাৰ্লামেণ্ট হেজ দ্য পাৱাৰ টু ক্ৰিয়েট এ নিউ ষ্টেট আণ্ডাৰ হুইচ অফ দ্য ফলোয়িং কনষ্টিটিউশ্যনেল প্ৰভিজন, সংবিধানৰ কোনটো অনুচ্ছেদৰ অধীনত এটি নতুন ৰাজ্য গঠন কৰাৰ ক্ষমতা ভাৰতীয় সংসদৰ ওচৰত আছে? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, অনুচ্ছেদ 3। পিছৰ প্ৰশ্ন, কুৱেশ্যন নম্বৰ 22 হৈছে, ইফ এ নিউ ষ্টেট ইজ টু বি ফৰ্ম, হুইচ শ্বিডিউল অফ দ্য কনষ্টিটিউশ্যন উইল নিড টু বি এমেণ্ডেড, যদি এটি নতুন ৰাজ্য গঠন কৰা হয় তেন্তে সংবিধানৰ কোনটো অনুসূচী সংশোধন কৰিব লাগিব? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, প্ৰথম। যিহেতু বন্ধুগণ, প্ৰথম অনুসূচীত ভাৰতবৰ্ষৰ ৰাজ্য আৰু কেন্দ্ৰীয়কৃত অঞ্চলসমূহৰ নাম থাকে, গতিকে যদি নতুন এটি ৰাজ্য গঠন কৰা হয় তেন্তে সংবিধানৰ প্ৰথম অনুসূচী সংশোধন কৰিব লাগিব। পিছৰ প্ৰশ্ন, কুৱেশ্যন নম্বৰ 21 হৈছে, হাউ মেনি ষ্টেটছ এণ্ড ইউনিয়ন টেৰিটৰিজ আৰ দেয়াৰ ইন ইণ্ডিয়া, ভাৰতবৰ্ষত কিমানটা ৰাজ্য ও কেন্দ্ৰীয় শাসিত অঞ্চল আছে? ছয় প্ৰশ্নটোৰ ৰাইট এনচাৰটো হ'ব অপশ্যন বি, 28খন ৰাজ্য আৰু 8খন কেন্দ্ৰীয় শাসিত অঞ্চল আছে। পিছৰ প্ৰশ্ন, কুৱেশ্যন নম্বৰ 22 হৈছে, হু এমং দ্য ফলোয়িং হেজ দ্য এক্সক্লুচিভ পাৱাৰ অফ ডিটাৰমাইনিং দ্য ইছ্যু অফ চিটিজেনশ্বিপ ইন ইণ্ডিয়া, ভাৰতৰ নাগৰিকত্ব নিৰ্ধাৰণৰ বিষয় সংক্ৰান্তীয় ক্ষমতা কাৰ ওচৰত ৰৈছে? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, দ্য পাৰ্লামেণ্ট। পিছৰ প্ৰশ্ন, কুৱেশ্যন নম্বৰ 23 হৈছে, ৰিলেশ্যন অফ চেণ্টাৰ ষ্টেট লাইজ ইন হুইচ অফ দ্য ফলোয়িং শ্বিডিউলছ, কেন্দ্ৰ আৰু ৰাজ্যৰ সম্পৰ্ক তলৰ কোনটো অনুসূচীত ৰৈছে? ছয় প্ৰশ্নটোৰ ৰাইট এনচাৰটো হ'ব অপশ্যন এ, সপ্তম। পিছৰ প্ৰশ্ন, কুৱেশ্যন নম্বৰ 24 হৈছে, হু ইজ ভেষ্টেড উইথ দ্য ৰেচিডুৱেৰী পাৱাৰ্ছ ইন ইণ্ডিয়ান কনষ্টিটিউশ্যন, ভাৰতীয় সংবিধানৰ অৱশিষ্ট ক্ষমতা কাৰ ওচৰত ন্যস্ত? ছয় প্ৰশ্নটোৰ ৰাইট এনচাৰটো হ'ব অপশ্যন এ, দ্য পাৰ্লামেণ্ট। পিছৰ প্ৰশ্ন, কুৱেশ্যন নম্বৰ 25 হৈছে, দ্য ফাইনেন্সিয়েল ৰিলেশ্যন বিটুইন দ্য ইউনিয়ন গভৰ্ণমেণ্ট এণ্ড ষ্টেটছ হেভ বিন ডিছকাছড আণ্ডাৰ, কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্যৰ মাজত আৰ্থিক সম্পৰ্ক কোনটো অনুচ্ছেদত আলোচনা কৰা হৈছে? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, আৰ্টিকেল 268-281। পিছৰ প্ৰশ্ন, কুৱেশ্যন নম্বৰ 26 হৈছে, ছাবজেক্টছ অন হুইচ চেণ্টাৰ এণ্ড ষ্টেট বোথ কেন মেক ল' আৰ মেনশ্যন ইন হুইচ অফ দ্য ফলোয়িং লিষ্ট, কেন্দ্ৰ আৰু ৰাজ্য উভয়ে আইন তৈয়াৰ কৰিব পৰা বিষয়বিলাক
কোনটো তালিকাত উল্লেখ কৰা হৈছে? ছয় প্ৰশ্নটো ৰাইট আনসার হ'ব অপচন সি কনকারেন্ট লিষ্ট। পিছৰ প্ৰশ্ন কোৱেশ্চন নম্বৰ 27 টো হৈছে দ্য ডিসিশন টু কন্ডাক্ট পঞ্চায়ত ইলেকশ্যন ইজ টেকেন বাই হুইচ অফ দ্য ফলোইং। পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত কৰাৰ সিদ্ধান্ত তলৰ কোনে গ্ৰহণ কৰে? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি ৰাজ্যিক চৰকাৰ। পিছৰ প্ৰশ্ন কোৱেশ্চন নম্বৰ 28 হৈছে দ্য থ্ৰী টায়াৰ ছিষ্টেম অফ পঞ্চায়তী ৰাজ কনচিষ্ট অফ। পঞ্চায়তী ৰাজ তলৰ কোনটো তিনিখলপীয়া ব্যৱস্থাৰে গঠিত? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি গাঁও পঞ্চায়ত ব্লক সমিতি জিলা পৰিষদ। পিছৰ প্ৰশ্ন কোৱেশ্চন নম্বৰ 29 হৈছে হুইচ অফ দ্য ফলোয়িং এমেণ্ডমেণ্ট টু দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন প্ৰভাইডছ কনষ্টিটিউশ্যনেল ষ্টেটাছ টু পঞ্চায়তী ৰাজ ছিষ্টেম। ভাৰতীয় সংবিধানৰ তলৰ কোনটো সংশোধনীৰ দ্বাৰা পঞ্চায়তী ৰাজ ব্যৱস্থাক সাংবিধানিক মৰ্যাদা প্ৰদান কৰা হয়? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপচন চি 73তম সংশোধনী। পিছৰ প্ৰশ্ন কোৱেশ্চন নম্বৰ 32 হৈছে দ্য কমিটি হুইচ ৰিকমেণ্ডেড এ থ্ৰী টায়াৰ পঞ্চায়তী ৰাজ ছিষ্টেম ইন ইণ্ডিয়া ৱাজ। কোনখন কমিটিয়ে ভাৰতবৰ্ষত তিনিখলপীয়া পঞ্চায়তী ৰাজ ব্যৱস্থাৰ প্ৰস্তাৱ কৰিছিল? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি বলৱন্ত ৰায় মেহতা কমিটি। পিছৰ প্ৰশ্ন কোৱেশ্চন নম্বৰ 31 হৈছে হুইচ আৰ্টিকেল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ডাইৰেক্ট ষ্টেট গভৰ্ণমেণ্ট টু অৰ্গেনাইজ ভিলেজ পঞ্চায়ত। ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদত ৰাজ্য চৰকাৰত গ্ৰাম পঞ্চায়ত অনুষ্ঠিত কৰাৰ নিৰ্দেশ দিছে? ছয় প্ৰশ্নটোৰ ৰাইট আনচাৰটো হ'ব অপচন বি আৰ্টিকেল 40। পিছৰ প্ৰশ্ন কোৱেশ্চন নম্বৰ 32 হৈছে দ্য ফাৰ্ষ্ট ষ্টেট টু এডপ্ট পঞ্চায়তী ৰাজ ৱাজ। পঞ্চায়তী ৰাজ ব্যৱস্থা প্ৰৱৰ্তন কৰা ভাৰতবৰ্ষৰ প্ৰথম ৰাজ্য কি আছিল? ছয় প্ৰশ্নটোৰ ৰাইট আনচাৰটো হ'ব অপচন ডি ৰাজস্থান। পিছৰ প্ৰশ্ন কোৱেশ্চন নম্বৰ 33 হৈছে ফাংচন টু বি এছাইন টু পঞ্চায়ত বাই 73rd এমেণ্ডমেণ্ট অফ দ্য কনষ্টিটিউশ্যন আৰ মেনশ্যন ইন। সংবিধানৰ 73তম সংশোধনীৰ দ্বাৰা কোনটো অনুসূচীত পঞ্চায়তৰ কাৰ্যাৱলী উল্লেখ কৰা হৈছে? ছয় প্ৰশ্নটোৰ ৰাইট আনচাৰটো হ'ব অপচন এ একাদশ অনুসূচী। পিছৰ প্ৰশ্ন কোৱেশ্চন নম্বৰ 34 হৈছে হুইচ পাৰ্ট অফ আৱাৰ কনষ্টিটিউশ্যন ইনভিচেজ এ থ্ৰী টায়াৰ ছিষ্টেম অফ পঞ্চায়ত। আমাৰ সংবিধানৰ কোনটো অধ্যায়ত পঞ্চায়তৰ এটি তিনিখলপীয়া ব্যৱস্থাৰ কথা কোৱা হৈছে? ছয় প্ৰশ্নটোৰ ৰাইট আনচাৰটো হ'ব অপচন এ পাৰ্ট 9। পিছৰ প্ৰশ্ন কোৱেশ্চন নম্বৰ 35 হৈছে হুইচ কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট প্ৰভাইডেড কনষ্টিটিউশ্যনেল ষ্টেটাছ টু দ্য আৰ্বান লোকেল গভাৰ্ণমেণ্টছ। কোনটো সংশোধনীয়ে নগৰীয় স্থানীয় চৰকাৰৰ বিষয়ে ব্যৱস্থা কৰিছে? ছয় প্ৰশ্নটোৰ ৰাইট আনচাৰটো হ'ব অপচন চি 74তম সংশোধনী। পিছৰ প্ৰশ্ন কোৱেশ্চন নম্বৰ 36 হৈছে হুইচ অফ দ্য ফলোয়িং পাৰ্টছ অফ দ্য কনষ্টিটিউশ্যন ইজ ৰিলেটেড টু মিউনিচিপালিটিজ। সংবিধানৰ তলৰ কোনটো অধ্যায় পৌৰসভাৰ লগত সম্পৰ্কিত? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপচন ডি পাৰ্ট 9A। পিছৰ প্ৰশ্ন কোৱেশ্চন নম্বৰ 37 হৈছে ইফ এ পঞ্চায়ত ইজ ডিছজল্ভ ইলেকশ্যন আৰ টু বি হেল্ড উইদিন। যদি এটি পঞ্চায়ত ভংগ হয় তেন্তে কিমান দিনৰ ভিতৰত নিৰ্বাচন অনুষ্ঠিত কৰিব লাগে? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপচন চি 6 মাহ। পিছৰ প্ৰশ্ন কোৱেশ্চন নম্বৰ 38 হৈছে ফৰ দ্য ইলেকশ্যন টু দ্য পঞ্চায়ত দ্য ষ্টেট ইলেকশ্যন কমিশ্যনাৰ উইল বি এপইণ্টেড বাই। পঞ্চায়ত নিৰ্বাচনৰ বাবে ৰাজ্যিক নিৰ্বাচন কমিশ্যনাৰক কোনে নিযুক্তি দিয়ে? ছয় প্ৰশ্নটোৰ ৰাইট আনচাৰটো হ'ব অপচন চি ৰাজ্যৰ ৰাজ্যপাল। পিছৰ প্ৰশ্ন কোৱেশ্চন নম্বৰ 39 হৈছে দ্য প্ৰভিজন ৰিগাৰ্ডিং পঞ্চায়ত এণ্ড মিউনিচিপালিটিজ ৱাজ মেড ইন দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ইন। কোন চনত ভাৰতীয় সংবিধানত পঞ্চায়তো পৌৰসভাৰ ব্যৱস্থা কৰা হৈছিল? ছয় প্ৰশ্নটোৰ ৰাইট আনচাৰটো হ'ব অপচন ডি 1993। পিছৰ প্ৰশ্ন কোৱেশ্চন নম্বৰ 42 হৈছে হু ৱাজ দ্য প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া এট দ্য টাইম অফ 73rd এণ্ড 74th এমেণ্ডমেণ্ট টু দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া।
ভাৰতৰ সংবিধানৰ 73তম ও 74তম সংশোধনীৰ সময়ছোৱাত ভাৰতৰ প্ৰধানমন্ত্ৰী কোন আছিল? ছয় প্ৰশ্নটো ৰাইট আনচাৰ হ'ব অপচন চি পি ভি নৰসিম্হা ৰাও। পিছৰ প্ৰশ্ন কোৱেশ্যন নম্বৰ 41 হৈছে হুইচ ওৱান অফ দ্য ফলোয়িং ফাংচন ইজ নট দ্য কনচাৰ্ণ অফ লোকেল ছেল্ফ গভৰ্ণমেণ্ট। তলৰ কোনটো কাৰ্যাৱলী স্থানীয় স্বায়ত্ব শাসনৰ বিষয় নহয়? ছয় প্ৰশ্নটো ৰাইট আনচাৰ হ'ব অপচন ডি মেইনটেইন ল' এণ্ড অৰ্ডাৰ। পিছৰ প্ৰশ্ন কোৱেশ্যন নম্বৰ 42 হৈছে এডুকেশ্যন হুইচ ৱাজ ইনিচিয়েলি এ ষ্টেট ছাবজেক্ট ৱাজ ট্ৰান্সফাৰ টু দ্য কনকাৰেণ্ট লিষ্ট বাই দ্য। শিক্ষা যি আৰম্ভণিত এটি ৰাজ্যিক বিষয় আছিল কোনটো সংশোধনীৰ দ্বাৰা সমৱৰ্তী তালিকাত অন্তৰ্ভুক্ত কৰা হৈছিল? ছয় প্ৰশ্নটো ৰাইট আনচাৰটো হ'ব অপচন চি 42তম সংশোধনী। পিছৰ প্ৰশ্ন কোৱেশ্যন নম্বৰ 43 হৈছে লেণ্ড ৰিফৰ্ম কামছ আণ্ডাৰ দ্য ছাবজেক্ট অফ ভূমি সংস্কাৰ বিষয়টি কোনটো তালিকাৰ অন্তৰ্গত? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপচন চি ৰাজ্যিক তালিকা। পিছৰ প্ৰশ্ন কোৱেশ্যন নম্বৰ 44 হৈছে হুইচ ওৱান অফ দ্য ফলোয়িং ইজ ইন দ্য ষ্টেট লিষ্ট। তলৰ কোনটো ৰাজ্যিক তালিকাত উল্লেখ আছে? ছয় প্ৰশ্নটোৰ ৰাইট আনচাৰটো হ'ব অপচন এ এগ্ৰিকালচাৰ। পিছৰ প্ৰশ্ন কোৱেশ্যন নম্বৰ 45 হৈছে ইন হুইচ লিষ্ট অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন দ্য পঞ্চায়তী ৰাজ ছাবজেক্ট ইজ ইনক্লুডেড। ভাৰতীয় সংবিধানৰ কোনটো তালিকাত পঞ্চায়তী ৰাজ বিষয়টি অন্তৰ্ভুক্ত? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব অপচন চি ৰাজ্যিক তালিকা। পিছৰ প্ৰশ্ন কোৱেশ্যন নম্বৰ 46 হৈছে দ্য মেইন এডভান্টেজ অফ দ্য পাৰ্লামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট ইজ দেট। সংসদীয় চৰকাৰ গঠনৰ প্ৰধান সুবিধা হ'ল? ছয় প্ৰশ্নটোৰ ৰাইট আনচাৰটো হ'ব অপচন চি কাৰ্যনিৰ্বাহী বিধানমণ্ডলৰ ওচৰত দায়বদ্ধ থাকে। পিছৰ প্ৰশ্ন কোৱেশ্যন নম্বৰ 47 হৈছে দ্য মেইন ফিচাৰ অফ দ্য প্ৰেচিডেঞ্চিয়েল ফৰ্ম অফ গভৰ্ণমেণ্ট ইজ আৰ। ৰাষ্ট্ৰপতি শাসিত চৰকাৰৰ প্ৰধান বৈশিষ্ট্য হ'ল? ছয় প্ৰশ্নটোৰ ৰাইট আনচাৰটো হ'ব অপচন ডি অল অফ দ্য এবভ। পিছৰ প্ৰশ্ন কোৱেশ্যন নম্বৰ 48 হৈছে হুইচ ওৱান অফ দ্য ফলোয়িং ইজ ইনকাৰেক্ট এবাউট দ্য ইণ্ডিয়ান পলিটিকেল ছিষ্টেম। তলৰ কোনটো ভাৰতীয় ৰাজনৈতিক ব্যৱস্থা সম্পৰ্কে ভুল ব্যাখ্যা? ছয় প্ৰশ্নটোৰ ৰাইট আনচাৰটো হ'ব অপচন ডি ৰাষ্ট্ৰপতীয় শাসন ব্যৱস্থা। পিছৰ প্ৰশ্ন কোৱেশ্যন নম্বৰ 49 হৈছে হোৱাট টাইপ অফ গভৰ্ণমেণ্ট ডাজ ছুইজাৰলেণ্ড হেভ। ছুইজাৰলেণ্ডত কোন পদ্ধতিৰ চৰকাৰ আছে? বন্ধুগণ, এই প্ৰশ্নটো ক্লাছ 9ৰ ছ'চিয়েল ছায়েন্স পাঠ্যপুথিৰ পৰা লৈছোঁ। ছ'চিয়েল ছায়েন্স পাঠ্যপুথিৰ চৰকাৰৰ প্ৰকাৰ বা শ্ৰেণী বিভাগ এই পাঠটোত এই প্ৰশ্নটো আছে। ছ' সেইকাৰণে এই প্ৰশ্নটো এই ভিডিঅ'টোত অন্তৰ্ভুক্ত কৰিছোঁ। ছয় প্ৰশ্নটোৰ ৰাইট আনচাৰটো হ'ব অপচন এ যুক্তৰাষ্ট্ৰীয়। লাষ্ট এণ্ড অন্তিম প্ৰশ্ন কোৱেশ্যন নম্বৰ 52 হৈছে হুইচ এমং দ্য ফলোয়িং কাণ্ট্ৰিজ হেজ এ ইউনাইটেড ছিষ্টেম অফ গভৰ্ণমেণ্ট। তলৰ কোনখন দেশত একক কেন্দ্ৰীয় চৰকাৰ আছে? বন্ধুগণ, এই প্ৰশ্নটো ক্লাছ 9ৰ ছ'চিয়েল ছায়েন্স পাঠ্যপুথিৰ পৰা লৈছোঁ। ছয় প্ৰশ্নটোৰ ৰাইট আনচাৰটো হ'ব অপচন ডি জাপান। ছ' বন্ধুগণ, আজিৰ এই ভিডিঅ'টোত আমি পলিটিকেল ছায়েন্স এই বিষয়টোৰ পৰা 50টা মষ্ট ইম্পৰ্টেণ্ট MCQ ডিছকাছ কৰিলোঁ। আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে। যদি ভিডিঅ'টো ভাল পাইছে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। ঠিক আছে, শেষত পুনৰবাৰ আপোনালোকক দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। ধন্যবাদ, থেংক ইউ।